vehicle এই ভিডিওত আজি আমি আলোচনা কৰিব বিচাৰিছো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বিষয়ে আপোনালোকে নিশ্চয় কথাটোৰ লগত অৱগত যে UGC ৰ গাইডলাইন মতে আপোনালোকৰ সকলোবিলাক ইউনিভাৰ্চিটি তেওঁলোকৰ পৰীক্ষা কন্ডাক্ট কৰিবলৈ গৈ আছে ইয়াৰ ওপৰত ডিব্ৰুগড় ইউনিভাৰ্চিটিও তেওঁলোকে কেনে ধৰণে পৰীক্ষা অনুষ্ঠিত কৰিব তাৰ ওপৰত আপডেট দিছে গতিকে এই সকলোবিলাকৰ বিষয়ে আপোনালোকৰ এই ভিডিওত আলোচনা কৰিম আপোনালোকে আশা কৰোঁ এই ভিডিওটোৰ পৰা অলপ হলেও উপকৃত হ'ব ভিডিওটোৰ আগলৈকে যোৱাৰ আগত গুৱাহাটী ইউনিভাৰ্চিটিৰ এটা আপডেট দিব বিচাৰিছো যে আজি মই ৰাতিপুৱা আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটটো চেক কৰিছিলো চেক কৰি থাকোতে আপোনালোকৰ যি মাৰ্কশিট আছে মাৰ্কশিট বিলাকৰ আপোনালোকৰ আমূল পৰিৱৰ্তন ঘটিছে অৰ্থাৎ আপোনালোকৰ যি হোম মাৰ্কশিট আছে সেই মাৰ্কশিটত বহু বেমেজালিৰ সৃষ্টি হৈছে আপোনালোকৰ বহুতৰ আকো পাস কৰিও ব্যাক আহিছে বা ফেল আহিছে বা যি মাৰ্কস আছে মাৰ্কসটো হয় নাই গতিকে তাৰ ওপৰত মই এটা ভিডিও বনাম বুলি ভাবি আছো লগতে সেই ভিডিওটোতে আলোচনা কৰিম যে আপোনালোকৰ যি গ্ৰেডিং সিস্টেম আছে গ্ৰেডিং সিস্টেমটো কেনেকুৱা হয় অৰ্থাৎ আপোনালোকৰ যিকোনো ইউনিভাৰ্চিটিৰ গ্ৰেডিং সিস্টেমটো কেনেকুৱা হয় আমাৰ বহু ছাত্ৰ ছাত্ৰী এই কথাটো কমপ্লেইন দিয়ে যে মই নম্বৰ বেছি পাইছিলো কিন্তু মোৰ পইণ্ট কম আছে গতিকে তাৰ বিষয়ে আলোচনা কৰিম আপোনালোকে যদি সেই ভিডিওটো বিচাৰে অনুগ্ৰহ কৰি আপোনালোকে কমেন্ট বক্সত জনাবলৈ নাপাহৰিব এতিয়া আহো আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বিষয়ে আলোচনা কৰিম কিন্তু মূল বিষয়টোলৈকে যোৱাৰ আগত যদিহে আপোনালোকে আমাৰ এই পৰিয়ালৰ এতিয়াও সদস্য হোৱা নাই তেতিয়া হলে এতিয়াই সাবস্ক্ৰাইব কৰি এই পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক আপোনালোকে আপোনালোকৰ ডিসপ্লেত নিশ্চয় দেখিছে এইটো হৈছে আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এখন জাননী যোৱাকালি অৰ্থাৎ 19 আগষ্ট তাৰিখে জাৰি কৰিছে ইয়াত আপোনালোকৰ যে প্ৰথম পেৰাগ্ৰাফটো আছে এই প্ৰথম পেৰাগ্ৰাফটোত আপোনালোকৰ পোষ্ট গ্ৰেজুৱেটৰ ফাইনেল সেমিষ্টাৰৰ পৰীক্ষাসমূহৰ কথা তেওঁলোকে উল্লেখ কৰিছে তাত তেওঁলোকে কৈছে যে তেওঁলোকৰ যে পৰীক্ষা আছে পৰীক্ষাসমূহ আপোনালোকৰ UGC এৰ যে গাইডলাইন দিছিলে সেই গাইডলাইনসমূহ মানি চলি তেওঁলোকে অনুষ্ঠিত কৰিব বিচাৰিছে আৰু তেওঁলোকৰ যে পৰীক্ষা আছে পোষ্ট গ্ৰেজুৱেটৰ পৰীক্ষাসমূহ আপোনালোকৰ অফলাইন আৰু অনলাইন দুটা মাধ্যমতে অনুষ্ঠিত কৰিব ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে আৰু এই যে সিদ্ধান্ত আছে এই সিদ্ধান্ত গ্ৰহণ কৰিব আপোনালোকৰ ডিপাৰ্টমেন্ট বিলাকে অৰ্থাৎ আপোনালোকৰ কোনোবা এটা ডিপাৰ্টমেন্টে যদি ভাবে যে তেওঁলোকৰ যে পৰীক্ষাসমূহ আছে সেই পৰীক্ষাসমূহ অনলাইন মাধ্যমত অনুষ্ঠিত কৰিব বিচাৰে তেতিয়া হলে তেওঁলোকে অনলাইন মাধ্যমত পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব পাৰিব যদিহে ভাবে তেওঁলোকে অফলাইন মাধ্যমত পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব তেতিয়া হলে আপোনালোকৰ তেওঁলোকে অফলাইন মাধ্যমত পৰীক্ষাসমূহ নিশ্চয় অনুষ্ঠিত কৰিব পাৰিব তাৰ সাথে আপোনালোকৰ যি টাৰ্মিনেল সেমিষ্টাৰৰ আপোনালোকৰ ইউজি লেভেল আছে অৰ্থাৎ আন্ডাৰগ্ৰেজুৱেট লেভেল আছে তেওঁলোকৰ পৰীক্ষাসমূহ আপোনালোকৰ কলেজ লেভেলত অৰ্থাৎ কলেজত হ'ব আৰু অফলাইন মাধ্যমত পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব অৰ্থাৎ আপোনালোকে এই কথাটোৰ লগত অৱগত হ'ল যে 19-20 বৰ্ষৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ পৰীক্ষা কলেজ লেভেলত অফলাইন মাধ্যমত অনুষ্ঠিত হ'ব ইয়াত আকৌ আপোনালোকৰ যি ফাইনেল সেমিষ্টাৰৰ ব্যাকলগ এক্সাম আছে অৰ্থাৎ যিবিলাক ছাত্ৰ ছাত্ৰী এৰিয়াৰ আছে সেই এৰিয়াৰৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাও 29 এপ্ৰিলত UGC যি গাইডলাইন দিলে সেই গাইডলাইন অনুসৰি তেওঁলোকে পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব অৰ্থাৎ যি ফাইনেল সেমিষ্টাৰৰ এৰিয়াৰৰ পৰীক্ষা আছে সেই পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব এইটো অকল ডিব্ৰুগড় ইউনিভাৰ্চিটি মিলি নহয় অন্য সকলোবিলাক ইউনিভাৰ্চিটিৰে যদিহে আপোনালোকে টাৰ্মিনেল সেমিষ্টাৰত অধ্যয়নৰত অৱস্থাত আছে তেতিয়া হলে আপোনালোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব কিন্তু ইয়াত মই এটা কথা আপোনালোকক জনাব বিচাৰিছো এইখিনিতে যে ইন্টাৰমিডিয়েট সেমিষ্টাৰ যদি কাৰোবাৰ এৰিয়াৰ আছে ইয়াৰ বিষয়ে এতিয়ালৈকে নাই UGC ভালদৰে কথা কিবা নটিফিকেশন দিছে নে ইউনিভাৰ্চিটি বিলাকে নটিফিকেশন দিছে সাউক UGC যেহেতুকে নটিফিকেশন দিয়া নাই হে ইউনিভাৰ্চিটি বিলাকে ইয়াৰ ওপৰত কোনো ধৰণৰ নটিফিকেশন দিব পৰা নাই এতিয়ালৈকে কিন্তু মই আগতেও কৈছো যে UGC লগত যেতিয়া কথা পাতিছিল তেতিয়া ইন্টারমিডিয়েট ছাত্ৰ ছাত্ৰীসকলৰ যদি হে এৰিয়াৰ আছে তেওঁলোকক কুৰ্তিন কৰাই দিবৰ বাবে ইউনিভাৰ্চিটি বিলাকক নিৰ্দেশ দিয়া বুলি তেওঁলোকে কৈছিলে ইয়াৰ এইখন নটিফিকেশন আপোনালোকৰ দিছে ইন্টাৰমিডিয়েট ৰেগুলাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ইয়াত তেওঁলোকে এই কথাটো কৈছে যে যেকল ছাত্ৰ ছাত্ৰী ইন্টাৰমিডিয়েট সেমিষ্টাৰত আছে তেওঁলোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত নহয় তেওঁলোকৰ আপোনালোকৰ 50% ইন্টাৰনাল এসেসমেন্ট আৰু আপোনালোকৰ 50% আগৰ যি পাৰফৰম্যান্স হৈ গল অৰ্থাৎ আপোনালোকৰ আগৰ যি সেমিষ্টাৰসমূহত আপোনালোকে ফলাফল দেখাবলৈ সক্ষম হল তাৰ ওপৰত নিৰ্ধাৰণ কৰি তেওঁলোকে আপোনালোকক কুৰ্তিন কৰি দিব লগতে এই কথাটো কৈছে যে কোনোবা এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে যদি এনুয়াল মুডত আছে অৰ্থাৎ তেওঁলোকৰ যদি ফাৰ্স্ট ইয়াৰত আছে তেতিয়া হলে তেওঁলোকৰ ইন্টাৰনাল মাৰ্কসৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকক কুৰ্তিন কৰি দিয়া হ'ব অৰ্থাৎ যদিহে আপোনালোকে ফাৰ্স্ট ইয়াৰত আছে তেতিয়া হলে আপোনালোকৰ যি ইন্টাৰনাল এসেসমেন্ট দিলে সেই ইন্টাৰনাল এসেসমেন্টৰ ওপৰত নিৰ্ভৰ কৰি আপোনালোকক কুৰ্তিন কৰি দিয়া হ'ব তাৰ পিছত আকৌ এটা কথা কোৱা হৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে বেটাৰমেন্ট পৰীক্ষাৰ বাবে আবেদন কৰিছিলে এই যি অপচন আছে এই যি বেটাৰমেন্ট অপচন আছে এইটো আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰীক এবাৰ উত্তীৰ্ণ কৰি দিয়া হ'ব তেলকৰ বাবেও আৰু মই ভাবো যে যিসকল ছাত্ৰ ছাত্ৰী বেটাৰমেন্টৰ কাৰণে ফৰ্ম ফিলাপ কৰিছে ডিব্ৰুগড় ইউনিভাৰ্সিটিত আসলতে বেটাৰমেন্ট অপচনটো আহিছে নে নাই মই ইমান দূৰ নাজানো আপোনালোকে জনাব যদিহে আহিছে তেতিয়া হলে আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষা হ'ব আপোনালোকে পিছত নিশ্চয় দিব পাৰিব ইয়াৰ পিছত আকৌ এটা সৰু আপডেট দিব বিচাৰিছো আপোনালোকৰ ক্লাছসমূহ কেতিয়াৰ পৰা অনুষ্ঠিত কৰা হ'ব আপোনালোকৰ সব আপোনালোকৰ ফাৰ্স্ট উইক সেপ্টেম্বৰৰ পৰা আপোনালোকৰ অনলাইন বা অন্য কিবা বিকল্পৰ সহায়ত আপোনালোকৰ যিসমূহ ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ ক্লাছ আছে হে ক্লাছসমূহ অনুষ্ঠিত কৰা হ'ব ফাৰ্স্ট সেমিস্টাৰ পোষ্ট গ্ৰেজুৱেটৰ বাহিৰে আণ্ডাৰগ্ৰেজুৱেটৰ সকলোবিলাক ক্লাছে তেওঁলোকে পহিলা সেপ্টেম্বৰৰ পৰা হয়তো অনুষ্ঠিত কৰিব গতিকে বন্ধুবান্ধৱীসকল এই ভিডিওত ইমানই আছিল আপোনালোকে এই আপডেটটো পাই উপকৃত হল নে নাই হোৱা অনুগ্ৰহ কৰি কমেন্ট বক্সত জনাবলৈ পাৰিবা এই ভিডিওটো যদি আপোনালোকে ভাল পাইছে তেতিয়াহলে অনুগ্ৰহ কৰি এই ভিডিওটো লাইক কৰিব এই ভিডিওটো আপোনালোকে যিমান পাৰে হিমান শেয়াৰ কৰিবলৈ পাহৰি না যাব আৰু এতিয়ালৈকে যদি এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লব অন্য এটা ভিডিওত লোকপা প্ৰতিষ্ঠিতৰে আজিলৈকে মই যদি পৰিতা এই ভিডিওটোৰ পৰা বিদায় মাগিব বিচাৰিছো ধন্যবাদ জয় আই অসম